The morning show. Azipuna Homolo Hibo Priyanka Gandhi. Tritiya Porjayar Nirbachon Babe Prochar Chalabo Priyankai. Golpara, Golakganj, Aru Khoruketrit Prochar Chalabo Priyanka Gandhiye. Golparat Abul Kalam Rosit Alamor Hoi Chalabo Prochar. Golakganjot Abdus Sabahan Ali Sarkarar Hoi Chalabo Prochar. Khoruketrit Jakir Hussain Sikdarar Hoi Chalabo Prochar. Tritiya Porjayar Nirbachon Babe Etia Prochar Abhijan Purnagotit Arambho Hobole Loise. Aji Puar Bhagor Pray. Aji Punor Homolo Ahibo Priyanka Gandhi. Tritiya Porjayar Nirbachon Babe Prochar Chalabo Priyankai. Golpara, Golakganj aru Khoruketrit Prochar Chalabo Priyanka Gandhiye. Golparat Abul Kalam Rosit Alamor Hoi Chalabo Prochar. Golakganjot Abdus Sabahan Ali Sarkarar Hoi Chalabo Prochar. Khoruketrit Jakir Hussain Sikdarar Hoi Chalabo Prochar. মুঠতে এতিয়া সুরান্ত পৰ্যায় তৃতীয় পৰ্যায় নিৰ্বাচনী প্ৰচাৰ তৃতীয় পৰ্যায় নিৰ্বাচনৰ বাবে প্ৰচাৰ চলাবলৈ আজি পুনৰ অসমলৈ আহিব জেপি নাড্ডা বকু পাতাসারকুছি আৰু সানমাৰিত জেপি নাড্ডাই চলাব নিৰ্বাচনী প্ৰচাৰ পাতাসারকুছিত ৰঞ্জিত কুমাৰ দাসৰ হৈ জেপি নাড্ডাই চলাব নিৰ্বাচনী প্ৰচাৰ দিনৰ 12 বজাত জেপি নাড্ডাই অংশ ল'ব পাতাসারকুছিৰ বিশাল জনসভাত পাতাসারকুছিৰ পিছত বকুৰ খুন্তলিত মিত্ৰজোঁটৰ প্ৰাৰ্থী জ্যোতিপ্ৰসাদ দাসৰ হৈ চলাব নিৰ্বাচনী প্ৰচাৰ ইয়াৰ পিছতে গুৱাহাটীৰ সানমাৰি অভিযান্ত্ৰিক খেলপথাৰত এখন বিশাল জনসভাত অংশ ল'ব জেপি নাড্ডাই মুঠতে তুঙ্গত উঠিছে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ পাতাসারকুছি অৱস্থিত চলিছে ব্যাপক নিৰ্বাচনী প্ৰচাৰ আজি পাটনাৰ ভগৱতী ক্ষেত্ৰত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জেপি নাড্ডাই ৰাজ্যিক বিজেপিৰ সভাপতি তথা পাতাসারকুছি অৱস্থিত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰঞ্জিত দাসৰ হৈ চলাব প্ৰচাৰ ইতিমধ্যে বিশাল নিৰ্বাচনী সভাৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তোলা হৈছে এই সন্দৰ্ভত অধিক জনাব আমাৰ সতীৰ্থ ধ্ৰুৱজ্যোতি তালুকদাৰে তৃতীয় পৰ্যায় নিৰ্বাচনলৈ মাজত মাত্ৰ আৰু তিনিটা দিন বাকী কিন্তু এই সময়তে দেখিবলৈ পোৱা গৈছে যে পাতাসারকুছি যি নিৰ্বাচনী প্ৰচাৰ বিভিন্ন ৰাজনৈতিক দলৰ প্ৰাৰ্থীসকলে ইতিমধ্যে তুংগত উঠাইছে আৰু আমি দেখিবলৈ পাইছোঁ যে আজি বিশেষকৈ বজালি মকুমাৰ যি সদৰ পাঠালা পাতাসারকুছিৰ যি কেন্দ্ৰ পাঠালা পাঠালাত কিছু সময় পিছত বিজেপিৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ সভাপতি জেপি নাড্ডা আহি উপস্থিত হ'ব আৰু ৰাজ্যিক বিজেপিৰ সভাপতি তথা পাতাসারকুছি বিজেপি মিত্ৰজোঁটৰ যিগৰাকী প্ৰাৰ্থী এই প্ৰাৰ্থীগৰাকী ৰঞ্জিত দাস আৰু ৰঞ্জিত দাসৰ হৈ ইতিমধ্যে তেওঁ প্ৰচাৰ চলাব বুলি আমি জানিব পাৰিছোঁ আৰু এই সময়ত সমগ্ৰ দৃশ্য দেখুৱাবলৈ লৈছোঁ এই সম্প্ৰতি যি ৰাষ্ট্ৰীয় সভাপতি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ যি আগমন এই আগমনক লৈ ইতিমধ্যে স্থানীয় যি বিজেপি নেতাকৰ্মী বা বজালি জিলা বিজেপিৰ যি কৰ্মী এই কৰ্মীসকলে ইতিমধ্যে ব্যাপক তৎপৰতাৰে দিনে নিশাই শ্ৰম কৰি ইতিমধ্যে মঞ্চকে আদি কৰি বৃহৎ এখন ৰভা প্ৰস্তুত কৰা আমি দেখিবলৈ পাইছোঁ কেমেৰা পাছত দেখুৱাব জনাইছোঁ এনেদৰে প্ৰায় কেইবা সহস্ৰাধিক ভোটাৰ ৰাইজৰ কাৰণে বা বিজেপিৰ যি সমৰ্থকৰ বা নেতাকৰ্মীৰ কাৰণে ইতিমধ্যে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে এই সময়ত বিজেপিৰ বজালি জিলাৰ যিগৰাকী সভাপতি আমাৰ মাজত উপস্থিত তেওঁৰ পৰা জানিব বিচাৰিম দাদা কেনেকুৱা প্ৰস্তুতি কোন আহিব হয় কিছু সময় পিছতে ৰাষ্ট্ৰীয় সভাপতি ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়া আহি আমাৰ ইয়াত এখন বিশাল নিৰ্বাচনী সভাত অংশ ল'ব তেখেতৰ লগতেই কেন্দ্ৰীয় নেতৃত্ব আৰু ৰাজ্যিক নেতৃত্ব অসম গণ পৰিষদৰ ৰাজ্যিক নেতৃত্ব ইউ পি পি এলৰ প্ৰমোদ বড়োকে ধৰি বিভিন্ন পৰ্যায়ৰ উচ্চস্তৰীয় নেতা আহিব তেখেতসকলে প্ৰায় 20,000ৰো অধিক আমাৰ এই লোকৰ সমাৱেশ ঘটিব নিৰ্বাচনী সভাখনত আৰু সভাত জে পি নাড্ডা ডাঙৰীয়াই বক্তব্য ৰাখিব আমাৰ আপোনালোকে ইতিমধ্যে গম পাইছে যে আমাৰ ৰাজ্যিক সভাপতি মাননীয় ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়া ইয়াৰ পৰা নিৰ্বাচন খেলিব পাতাসারকুছি বিধানসভা সমষ্টিৰ পৰা ইতিমধ্যে ৰাইজ অহা আৰম্ভ হৈছে আমাৰলৈ খবৰ আহি আছে খন্তেক সময়ৰ পিছতে আমাৰ এই ভাগৱতী ঘাটৰ উদুলি মুদুলি হ'ব আৰু নিৰ্বাচনী সভাত আমি ৰাষ্ট্ৰীয় সভাপতি ডাঙৰীয়া জে পি নাড্ডা ডাঙৰীয়া পুনৰ আমি স্বাগতম জনাইছোঁ মুঠতে ৰাজ্যত এতিয়া তুংগত উঠিছে তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ অভিযান আজি দুধনৈতো নিৰ্বাচনী প্ৰচাৰ চলাব ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বিজেপি প্ৰাৰ্থী শ্যামজিৎ ৰাভাৰ হৈ প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীগৰাকীয়ে দুধনৈত বিশেষ কাৰ্যসূচীৰ আয়োজন কৰা হৈছে মুখ্যমন্ত্ৰীগৰাকী আজি তাত উপস্থিত হ'ব আৰু নিৰ্বাচনী প্ৰচাৰ চলাব তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে এক সকলো লোকৰ সমাগম হ'ব পৰা বিশেষ পদক্ষেপ যাতে ভাৰতীয় জনতা পাৰ্টীৰ তৃণমূল পৰ্যায়ৰ কৰ্মীসকলৰ পৰা আদি কৰি আন আন লোকসকলো যাতে তাত সমবেত হ'ব পাৰে তাৰ বাবে বিশাল এখন খেলপথাৰত এই প্ৰস্তুতি চলোৱা হৈছে বিজেপি প্ৰাৰ্থী শ্যামজিৎ ৰাভাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে
বিধানসভার প্রথম পর্যায়ের ভোট গ্রহণ হয়ে যাওয়ার পাছরে পুরা উজনীত দেখা গেছে হেপাহর বহাগ বিহুক আদরার ব্যাপক প্রস্তুতি। মরাণতো গাঁয়ে গাঁয়ে এটা ধুলর গুমগুমনি, গছে বনে পাতে নবসন্তর অহার পাছত বিহুলে সাজু হয়েছে ডেকা গাভরু। মরাণর তিলৈনগর বিহু হুঁচরির প্রস্তুতি চলাইছে বুড়িদিহিং হুঁচরি দলে। ঢোল পেপার শব্দত মুখরিত হয়েছে গাঁর আকাশ বতাহ। মরাণর সংবাদদাতা ঋষেশ্বর বড়ার এক প্রতিবেদন আগবাইছো।